নমস্কাৰ আজি দুদিনমানৰ আগত মই কমিউনিটি টেবত এটা কোৱেশ্চন সুধিছিলোঁ মই ভাত বনাই থাকিব লগা হৈছে মই ভাত বনাই থাকিব লগা হৈছে এই বাক্যটো আমি কেনে ধৰণে ইংৰাজীত কম তাক আপোনালোকক কমেণ্ট কৰিবলৈ কৈছিলোঁ আপোনালোকৰ মাজত বহুতেই কমেণ্ট কৰিছিলে কোনে কোনে শুদ্ধ উত্তৰ দিলে বা শুদ্ধ উত্তৰটো কি এই সকলোখিনি জানিব পাৰিব এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো খুব চুটি ভিডিঅ' শেষলৈকে চাব চ' আহক আমি কুৱেশ্যনটো ডিছকাছ কৰি লওঁ কুৱেশ্যনটো আছিলে মই ভাত বনাই থাকিব লগা হৈছে মই ভাত বনাই থাকিব লগা হৈছে এই বাক্যটো চাওক মই ভাত বনাই থাকিব লগা হৈছে মানে মই একশ্যনটো কণ্টিনিউ কৰি থাকিব লগা হৈছে তেনে ক্ষেত্ৰত আমি বাক্যটো কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব চ' মই ভাত বনাই থাকিব লগা হৈছে তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগিব যে আই এম হেভিং টু কুক ফুড আই এম হেভিং টু কুক ফুড আমি এনেধৰণে বাক্যটো ফৰ্ম কৰিব লাগিব প্ৰথমে আমি ছাবজেক্ট ইউজ কৰিলোঁ তাৰপাছত আমি বি ভাৰ্ব ইউজ কৰিলোঁ আৰু তাৰপাছত আমি হেভিং টু ইউজ কৰি ভাৰ্বটো ব্যৱহাৰ কৰিলোঁ বহুতে মেকিং ফুড মেকিং ৰাইচো কৈছে কোনো প্ৰব্লেম নাই এইকেইটাও শুদ্ধ হয় আপোনালোকে হেভিং টু কুক ফুডো ক'ব পাৰে হেভিং টু মেক ফুডো ক'ব পাৰে আপোনালোকে যেনেধৰণে সুবিধা পায় তেনেধৰণে আপোনালোকে ক'ব পাৰে এতিয়া কথা হ'ল আপোনালোকে যদি এম ইজ আৰ টু এম ইজ আৰ হেভিং টুৰ সকলোবোৰ ব্যৱহাৰৰ বিষয়ে নাজানে তেতিয়াহ'লে এই ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰক মই আপোনালোকক ভিডিঅ' বনাই দিম আৰু এই বাক্যটোৰ শুদ্ধ উত্তৰ দিছিলে অৰ্চনা দাস মৃণাল ডেকা ৰাজজ্যোতি হাজৰিকা আব্দুল আজিজ ৰূপম নাথ ৰাজদীপ কুমাৰ শৰ্মাই আপোনালোক সকলোকে ধন্যবাদ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পালে যদি ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিলে অল নটিফিকেশ্যন অন কৰি ল'ব থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'